গুৱাহাটীৰ কাহিকুছিৰ কৃষি বিজ্ঞান কেন্দ্ৰত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল কৃষকক পাৱাৰ টিলাৰ আৰু কৃষি সামগ্ৰী বিতৰণ কৰে মুখ্যমন্ত্ৰীয়ে কৃষি বিজ্ঞানীৰ সৈতে আলোচনাটো মিলিত হয় মুখ্যমন্ত্ৰী গৰাকী কৃষি বিশ্ববিদ্যালয় চৌহদৰ খেতিপথাৰ পৰিদৰ্শন কৰে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে প্ৰধানমন্ত্ৰী কৃষক সন্মান নিধিত সংঘটিত হোৱা দুৰ্নীতিৰ বিৰুদ্ধে তদন্ত ঘোষণা কৰি কোনো দুৰ্নীতিপৰায়ণ লোক হাৰি যাব নোৱাৰে বুলি সকিয়নি দিছে মুখ্যমন্ত্ৰীয়ে আমি যাতে অসমৰ বজাৰখনৰ উপৰিও চুবুৰীয়া উত্তৰ পূৰ্বাঞ্চলৰ বজাৰ আৰু ভাৰতবৰ্ষৰ বজাৰখন দখল কৰিব পাৰোঁ এই লক্ষ্যৰে আমি আগন্তুক দিনত উৎপাদন শক্তি বৃদ্ধি কৰাৰ ক্ষেত্ৰত উদ্যোগ ল'ব লাগিব এই কৃষি বিজ্ঞান কেন্দ্ৰৰ এই ঠাইলৈ আহিলোঁ ইয়াৰ বৈজ্ঞানিকসকলৰ সৈতেও কথা পাতিছোঁ আৰু ইয়াৰ বিশেষজ্ঞসকলে আমাক জনাইছে যে এডৰা মাটিত এগৰাকী খেতিয়কে তিনিটাকৈ খেতি কৰিব পাৰে আৰু তিনিটাকৈ খেতি কৰি উৎপাদন বৃদ্ধি কৰি উপাৰ্জন এগুণ নহয় দুগুণ নহয় তিনি দুগুণলৈকে বঢ়াব পাৰে গতিকে সেই লক্ষ্যৰে অসমৰ অৰ্থনীতি বুনিয়াদ গঢ় দিয়াৰ বাবে ৰাজ্য চৰকাৰ সংকল্পবদ্ধ আৰু সেই ক্ষেত্ৰত আমি অসমৰ অৰ্থনীতিবিদসকলৰ সৈতে আলোচনাত মিলিত হৈ ইতিমধ্যে ৰাজ্যিক পৰ্যায়ত উচ্চস্তৰৰ কমিটি গঠন কৰিছোঁ বিশেষজ্ঞসকলক লৈ আৰু আগন্তুক দিনত তেখেতসকলে আমাক দিহা পৰামৰ্শ দিব